গণতান্ত্ৰিক এখন দেশত ভোটদান কেৱল মাখ এটা অধিকাৰেই নহয় ই প্ৰতিগৰাকী নাগৰিকে পালন কৰিবলগীয়া এক পবিত্ৰ দায়িত্ব ভাৰতৰ দৰে বিশাল গণতান্ত্ৰিক এখন দেশত ভোটদাতাসকলে পালন কৰি অহা গুৰুত্বপূৰ্ণ ভূমিকাই দেশৰ জনসাধাৰণক শাসন প্ৰক্ৰিয়াৰ সৈতে জড়িত কৰাৰ লগতে দেশখনক প্ৰগতি আৰু সমৃদ্ধিৰ পথত আগুৱাই নিয়াৰ মহত্ব দায়িত্বও পালন কৰিছে ভোটদানৰ জৰিয়তে আমি আমাৰ দেশখনত গঢ় দিয়াৰ প্ৰক্ৰিয়াত গৰ্বেৰে অংশগ্ৰহণ কৰিব পাৰোঁ গণতন্ত্ৰত ৰাইজেই ৰজা ৰাইজাই প্ৰজা প্ৰতিগৰাকী ভোটদাতাৰ প্ৰতিটো ভোটেই মূল্যৱান আমি যেতিয়া ভোটদান কৰোঁ তেতিয়া আমি সামূহিক সিদ্ধান্ত গ্ৰহণ প্ৰক্ৰিয়াত এক শক্তিশালী অংশীদাৰ হৈ পৰোঁ প্ৰতিগৰাকী ভোটদাতাই ভোটদান কৰাটো অপৰিহাৰ্য ভোটদানৰ জৰিয়তে ভোটদাতাই কেৱল নিজৰ অধিকাৰ সাব্যস্ত কৰা নহয় দেশৰ গণতান্ত্ৰিক প্ৰক্ৰিয়াও শক্তিশালী কৰি তোলে মই অসমৰ সমূহ ৰাইজক পুনৰ জনাব বিচাৰিছোঁ যে অসমত মুঠ তিনিটা ফেজত নিৰ্বাচন অনুষ্ঠিত হ'ব প্ৰথম ফেজ ঊনৈছ এপ্ৰিলত ডিব্ৰুগড় লখিমপুৰ যোৰহাট কাজিৰঙা আৰু শোণিতপুৰ সমষ্টিত দ্বিতীয় ফেজ ছাব্বিছ এপ্ৰিলত দাৰাং ওদালগুৰি ডিফু কৰিমগঞ্জ শিলচৰ আৰু নগাঁও সমষ্টিত আৰু তৃতীয় ফেজত হাতমেদ কোকৰাঝাৰ ধুবৰী বাৰপেটা আৰু গুৱাহাটী সমষ্টিৰ নিৰ্বাচন অনুষ্ঠিত কৰা হ'ব ভোটদানৰ সুবিধাৰ বাবে নিৰ্বাচন অনুষ্ঠিত হোৱা দিনটোত সকলোৱে অফিচ কাছাৰী আৰু ব্যক্তিগত প্ৰতিষ্ঠানসমূহৰ কৰ্মচাৰীক সামূহিক ছুটি দিয়া হ'ব সকলোৱে ৰাইজক ওলাই আহি স্বচ্ছ আৰু নিৰপেক্ষভাৱে ভোটদান কৰিলেহে আমি এখন সুস্থ গণতন্ত্ৰ প্ৰতিষ্ঠা কৰিব পাৰিম গতিকে সকলো ভোটদাতা ৰাইজলৈ মোৰ বিনম্ৰ অনুৰোধ যে ভোটদান দিনটোত বাকী সকলো কাম কাটি কৰি হ'লেও ভোট দিবলৈ ওলাই আহক পুৱা সাত বজাৰ পৰা আবেলি পাঁচ বজালৈ ভোটকেন্দ্ৰসমূহত ভোটদান কৰা হ'ব গতিকে বিয়লি পাঁচ বজাৰ ভিতৰত সকলো ভোটদাতাক ভোটকেন্দ্ৰলৈ গৈ ভোটদান সাব্যস্ত কৰিবলৈ অনুৰোধ জনোৱা হ'ল আহক আমি সকলোৱে একেমুখে কওঁ ভোটদান গণতন্ত্ৰৰ সৰ্ববৃহৎ অধিকাৰ আৰু আমি ভোটদান কৰি এই অধিকাৰ সাব্যস্ত কৰিমেই